গুড ইভিনিং আৰু এতিয়া সন্ধিয়া 8টা বাজিছে আৰু এতিয়া মই পাকঘৰত ব্যস্ত আজি ভাবিছোঁ বিৰিয়ানী বনাওঁ ৰাতিৰ কাৰণে ডিনাৰত আৰু ভাৰ্গৱ পৰহিলৈ যাবগৈ আৰু তাক মানে এইবাৰ মই বিৰিয়ানী বনাই খোৱাই নাই বাহিৰতে বহুত কিবা কিবি খাই থকা গৈছে কিন্তু ঘৰত মানে বিৰিয়ানী বনাই খোৱা নাই আজি ভাবিছোঁ বিৰিয়ানীকে বনাওঁ কাইলৈ ছেটাৰডে হ'ল ছেটাৰডেটো মাছ মাংস বনাওঁ চ' ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু সকলোকে স্বাগতম জনাইছোঁ মোৰ নতুন নীতি ব্লগলৈ কাইলৈ আমাৰ এপাৰ্টমেণ্টত মাঘী নাম আছে সন্ধিয়ালৈ তো ভাবিছোঁ আপোনালোককো অকণমান দেখুৱাম মাঘী নাম আমাৰ প্ৰত্যেক বছৰে হয় আৰু আমি সকলো মহিলা লগ হৈ পেলাই মাঘী নামৰ বজাৰ সমাৰ সকলোখিনি কৰোঁ এইবাৰ কালি গ'লোঁ বজাৰ কৰিবলৈ গ্ৰচাৰী বজাৰ কৰিলোঁ মানে দুগৰাকী মানে গ্ৰচাৰী দুগৰাকী মানে শাক পাচলি আৰু বেলেগ বেলেগ চবকে মানে দায়িত্ব ভগাই দিয়া হৈছে আৰু খুব ভাল লাগে আচলতে আমি নিজেই কৰোঁ কোনো মতা মানুহ ইয়াত আমাক সহায় নকৰে আমি সকলো মহিলাই কৰোঁ মাঘী নাম 100-150 মান মানুহৰ এষ্টিমেট হৈছে খিচিৰি হ'ব ৰাতিলৈ কাইলৈ তো আমি সকলোখিনি বজাৰ সমাৰ কৰি আজৰি আৰু এতিয়া কালি আৰু আজি কিন্তু নামৰো প্ৰেক্টিছ হৈ আছে মই যাব পৰা নাই প্ৰেক্টিছত বনাম কেৰাহীতে অকণমান দেখুৱাম বাৰু আপোনালোকক কেনেকুৱা হয় ইয়াতে দিছোঁ আদা নহৰু তাৰপিছত জলকীয়া গুড়ি বিৰিয়ানী মছলা জিৰা ধনিয়া তাৰপিছত দৈ অকণমান দৈ মানে নৰ্মেল দৈ নহয় মিঠা দৈহে পালে আলু পিঁয়াজ কাটি ৰেডি কৰি থৈছোঁ এয়া ভাত বিৰিয়ানী চাউলটো বহাই দিছোঁ ইয়াতে দিছোঁ পদিনা দালচিনি ইলাচি তেজপাত অকণমান নিমখ আৰু অকণমান ঘিউ দি দিছোঁ আৰু এতিয়া ভাতটো অকণমান আধা সিজা হ'লেই নমাই দিম আৰু এইফালে কেৰাহী বহাই দিছোঁ কেৰাহীটো গৰম হওক বিৰিয়ানীত পদিনাটো দিলে খুব ভাল লাগে খাই ধনিয়াখিনি অকণমান মানে মৰহি যোৱাও আছে একো নাই আৰু এইফালে পদিনা ৰেডি কৰি চেকি দিলোঁ আৰু অকণমান বাকী আছে সেইখিনি গৰম খাবলৈ ধুনীয়াকৈ হৈ যাব আৰু এইখিনি চিকেন বনি আছে এতিয়া চিকেন হৈ গ'ল আৰু এটা ভাতৰ লেয়াৰ দিছোঁ তাৰপিছত এতিয়া চিকেনৰ লেয়াৰ এটা দি দিম এনেকৈ তাৰপিছত আকৌ এতিয়া এনেকৈ ভাতৰ লেয়াৰ দি দিছোঁ আৰু ইয়াত গোটেইখিনি দিয়া হৈ গ'ল আৰু ইয়াতে দি দিছোঁ এতিয়া ঘিউ তাৰপিছত ইয়াত পদিনা পূৰা ঢাকনা মাৰি দিলোঁ আৰু তলত এখন এয়া টাৱা দি দিছোঁ টাৱাৰ ওপৰত এই কেৰাহী বহাই দিছোঁ আৰু বিৰিয়ানীটো কেনেকুৱা হৈছে দেখুৱাম বাৰু মই এনেকৈয়ে বনাওঁ প্ৰায় কেতিয়াবা কুকাৰত বনালে কুকাৰতে চাউলটো দি পেলাই ভাতটো দি পেলাই গাপ মাৰি থ'লে হ'ব যে সোনকালে হয় কেৰাহীটো মানে হেৰি হয় এইটো কেৰাহীতে মই তেনেকৈ বনাই পেলাই গাপ দি পেলাই থৈ দিওঁ অলপ সময় তো এতিয়া 20 মিনিটমান সময় থাকিব তাৰপিছত মোৰ বিৰিয়ানী ৰেডি আৰু একদম এটা হৈছে চাউল দেখিছে কি সুন্দৰ হৈছে বিৰিয়ানী আৰু কাৰ কাৰ লোভ লাগিছে ক'ব এয়া দেখিছে কি সুন্দৰ চাওকচোন এইয়া বিৰিয়ানী ৰেডি হেল্ল' গাইজ গুড মৰ্ণিং আৰু আজি নেক্সট ডে হয় আৰু এতিয়া 11টামান বাজিছে আৰু মই ৰেডি কৰি আছোঁ অৰেঞ্জ জুচ এইবাৰ স্মাৰ্ট বজাৰত অলপ সস্তাকৈ অৰেঞ্জ পালোঁ সেইকাৰণে অলপ বেছিকৈ লৈ আহিলোঁ আৰু বতৰৰ ফল যিহেতু খাব লাগে গতিকে এতিয়া জুচ উলিয়াই খাওঁ কেতিয়া সময় নাথাকিলে অৱশ্যে এনেকৈয়ে খাই দিওঁ সদায় যে জুচ উলিয়াই খাব লাগে সেইটোও নহয় গতিকে আজি অকণমান সময় পাইছোঁ আৰু এতিয়া দিনৰ 2টা বাজি গৈছে আৰু এতিয়া মই বনাই আছোঁ নিমকি
ভাত বনাই আছোঁ, নিমকিও বনাই আছোঁ, দেখাইছোঁ ৰ'ব। কাৰণ ভাৰ্গৱ কাইলৈ যাবগৈ, তাৰ কাৰণে অকণমান নিমকি কেইটামান বনাইছোঁ আৰু পিঠাও বনাই আনাইছোঁ। আমাৰ ইয়াৰে এগৰাকী লেডি, তেওঁ মানে এনেকৈ ঘৰতে পিঠা চিঠা বনায়। চ' মই অৰ্ডাৰ কৰিলোঁ 20টামান পিঠা বনাই দিবলৈ, বনাই দিলে আৰু এতিয়া নিমকি বনাই আছোঁ মই। বিহুত বনোৱা নিমকি শেষ হ'ল, এতিয়া এয়া বনাই আছোঁ। কাইলৈ ভাৰ্গৱক দি পঠাব লাগিব। কালি বিৰিয়ানী বনালোঁ, আজি বিৰিয়ানী বহুতখিনি আছে, কিন্তু আজি শনিবাৰ বিৰিয়ানী নাখাওঁ, কালি ছানডে খাব লাগিব। আৰু পাৰ্লি কালি মানে একদম হঠাতে তাত পেটটো বেয়া হ'ল, পায়খানা কৰিলে, তাই মানে বিৰিয়ানী খাবই নাপালে, তাইৰ কাৰণে আছে। কিন্তু আজি শনিবাৰ, আৰু আজি আমাৰ ৰাতিলৈ এপাৰ্টমেণ্টত আজি আছে নাম, গতিকে অকণমান আগতে গৈ পেলাই নামৰো যোগাৰ কৰি আহিলোঁ। এতিয়া এয়া সন্ধিয়া, আমাৰ ইয়াৰ নামষাৰ চলি আছে, আৰু এইফালে কাৰিকৰে আমাৰ ৰাতিৰ আহাৰো প্ৰস্তুত কৰি আছে। আজি ৰাতি আহাৰত খিচিৰি বনোৱা হৈছে, লগতে টক আৰু লেবৰা চব্জি, আপোনাৰ পাপৰ এইবোৰ আছে। হেল্ল' গাইজ, গুড মৰ্ণিং। আৰু আজি হৈছে নেক্সট ডে, আৰু কালি আমাৰ নাম হৈ গ'ল। ৰাতি খিচিৰি খাই আহোঁতে আমাৰ দেৰিয়ে হৈ গ'ল, আৰু পিছত আৰু ভিডিঅ' শ্বুট কৰা নহ'লে। আজি এতিয়া 26 জানুৱাৰী, আৰু আজি আমাৰ ভাৰতবাসীৰ কাৰণে এটা বিশেষ দিন। গতিকে আমি এতিয়া তললৈ যাওঁ, আমাৰ এপাৰ্টমেণ্টতো গণৰাজ্য দিৱস পালন কৰিব এতিয়া। গতিকে ৰেডি হৈছোঁ যাবলৈ, গতিকে ব'লক আজি ভিডিঅ'টো অলপ কণ্টিনিউ কৰিম। আৰু আজি মোৰ ভাৰ্গৱ যাবগৈ, গতিকে মনটো অলপ বেয়াও লাগি আছে। গতিকে ব'লক আজি দিনটোলৈ আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰিম যিমানখিনি পাৰোঁ। গতিকে ব'লক। আজিৰ দিনটোতে 1950 চনত ভাৰতৰ সংবিধান গৃহীত কৰি এবছৰ হৈছিল, আৰু সেই তেতিয়াৰ পৰা আমি প্ৰত্যেক বছৰে আমি 26 জানুৱাৰীৰ দিনটো গণতন্ত্ৰ দিৱস হিচাপে পালন কৰোঁ। এইটো সকলোৱে জানে, তাত ক'ব লগা একো নাই। আজি এইটো আমি কম কৰি চেষ্টা চলালোঁ, কিন্তু যি কাৰণে নহওক আৰু এতিয়া আমি সকলোৱে এয়া টেকেলি মুখত দিয়া পিঠাৰে চাহ খালোঁ, আৰু আমি 26 জানুৱাৰীৰ দিনটো আমি এইদৰে সকলোৱে মিলি পালন কৰিলোঁ। আৰু আজিৰ ব্লগটো ইমানতে সামৰিছোঁ। নতুন এটি ব্লগত পুনৰবাৰ লগ পাম, আৰু ভিডিঅ'টো চাই থকাৰ বাবে সকলোকে পুনৰবাৰ ধন্যবাদ জনাই আজিৰ ব্লগটো ইমানতে সামৰিছোঁ। বাই বাই।